এজনী ছোৱালীৰ নাম আছিল গৌৰী, মনত পৰিলে মই সিহঁতক ৰিঙিয়াই মাতো বিশিষ্ট অভিনেত্ৰী চেতনা দাসলৈ আগবঢ়োৱা হ'ল গুৰুজী যোগেশ শৰ্মা সোঁৱৰণী বঁটা। অসম নাট্য সন্মিলন টিহু শাখাই আগবঢ়ালে এই বঁটা। শনিবাৰৰ পৰা দুদিনীয়াকৈ টিহুৰ ৰাসকলাত প্ৰাংগণত অনুষ্ঠিত হোৱা গুৰুজী যোগেশ শৰ্মা সোঁৱৰণী একাংক নাট প্ৰতিযোগিতাৰ উদ্বোধনী অনুষ্ঠানত এই বঁটা আনুষ্ঠানিকভাৱে প্ৰদান কৰা হয় বিশিষ্ট অভিনেত্ৰী চেতনা দাসক। উক্ত বঁটাত আছে ফুলাম গামোচা, চেলেং, জাপি, শৰাই, স্মাৰক, অভিনন্দন পত্ৰ আৰু নগদ ধন। এই উদ্দেশ্যে শনিবাৰে সন্ধিয়া অসম নাট্য সন্মিলনৰ টিহু শাখাৰ সভাপতি ডক্টৰ সুৰেশ চন্দ্ৰ শৰ্মাৰ সভাপতিত্বত অনুষ্ঠিত উদ্বোধনী অনুষ্ঠানত কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বিশিষ্ট অতিথি হিচাপে অংশ লয়। উক্ত অনুষ্ঠানতে স্মৃতিগ্ৰন্থ উন্মোচন কৰে নলবাৰীৰ বিশিষ্ট শিক্ষাবিদ দিনমণি ভাগৱতীয়ে। অনুষ্ঠানত বোলছবি প্ৰযোজক ৰাজেন দাস, বজালী জিলা পৰিষদৰ সভাপতি ৰঞ্জিত হালৈ আদি কৰি কেইবাজনেও অংশ লয়। গুৰুজী যোগেশ শৰ্মা সোঁৱৰণী বঁটা গ্ৰহণ কৰি উৎফুল্লিত হৈ পৰে বিশিষ্ট অভিনেত্ৰী চেতনা দাসে। উল্লেখ্য যে গুৰুজী যোগেশ শৰ্মা সোঁৱৰণী একাংকিকা নাট প্ৰতিযোগিতাত অসমৰ আগশাৰীৰ আঠটা দলে অংশ লয়। অসম নাট্য সন্মিলনৰ টিহু শাখাৰ উদ্যোগত গুৰুজী যোগেশ শৰ্মা সোঁৱৰণী একাংক নাট প্ৰতিযোগিতাৰ দেওবাৰে নিশা সামৰণি পৰিব। এজনী ছোৱালীৰ নাম আছিল গৌৰী, মনত পৰিলে মই সিহঁতক ৰিঙিয়াই মাতো। গুৰুজীৰ এই বঁটাটো পাই মই পৰম সুখী হৈছো আৰু জীয়াই থাকিবলৈ। আজিকালি নতুন প্ৰজন্মই বহুত কথা জানে, তেওঁলোকৰ পৰাও শিকিবলগীয়া আছে, কিন্তু সেইসকলকো পাহৰি যাব নালাগে। গুৰুজীৰ নিচিনা তেওঁলোকৰ যি ত্যাগ, অমৰ সৃষ্টি, তেওঁলোকৰ কেনেকুৱা জীৱনটো যদি আমি পঢ়োঁ, জীৱন গাঠোতাৰ কথাটো যদি ভাবোঁ, আৰু এতিয়া এটা শিকিৰ পৰা আৰম্ভ হোৱা বুলি ক'লেও ভুল নহয়। তেওঁ পিছলৈ যিটো অৰিহণা পাইছিলে তাত কিন্তু তেওঁ সদায় কৈছিলে যে মোক শিকি এটা লাগে, তাৰমানে মূল কৃপাডাল পাহৰি যোৱা নাই, গুৰিটোৰ কথা তেওঁ পাহৰি যোৱা নাই। সেইটো কথাই অনুমান হয়। যি নহওক, মই তেখেতৰ লগত নাটক কৰিব পৰা নাই, কিন্তু মোৰ দেউতাহঁতে, মোৰ খুৰা মাধৱ তালুকদাৰ, তেওঁলোকে পাইছে 50 বছৰ আগত। যিসকল আছিল তেওঁলোকে তেখেতৰ যাত্ৰা চাইছে আৰু তেখেতৰ অভিনয় চাইছে,